প্ৰিয় শিক্ষাৰ্থীসকল, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ বিদ্যায়তনিক দৃশ্য শ্ৰাব্য অনুষ্ঠানটিলৈ আপোনালোকক স্বাগতম জনাইছো। স্বয়ং প্ৰভা DTH চেনেল 20ৰ যোগেদি শিক্ষাৰ্থীসকলৰ অধ্যয়ন কাৰ্য অধিক মনোগ্ৰাহী আৰু ফলপ্ৰসূ হোৱালৈ লক্ষ্য ৰাখি বিভিন্ন বিষয় সামৰি আমাৰ এই বিদ্যায়তনিক অনুষ্ঠানটি সজোৱা হৈছে। আহকচোন প্ৰিয় দৰ্শকসকল, আমাৰ আজিৰ খণ্ডটিৰ মাজলৈ আগবাঢ়ো। প্ৰিয় শিক্ষাৰ্থীসকল, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি স্নাতক দ্বিতীয় ষান্মাসিকৰ ইতিহাসৰ হিষ্ট্ৰী অফ ইণ্ডিয়া ফ্ৰম চুলতানেট টু দ্য মুগলছ এই পাঠ্য বিষয়টোৰ চতুৰ্থ অধ্যায়টোৰ বিষয়ে আলোচনা কৰিম। এই অধ্যায়টো হৈছে এডমিনিষ্ট্ৰেশ্যন অফ দ্য দিল্লী চুলতানেট। নাও ফাৰ্ষ্ট অফ অল উই উড লাইক টু এক্সপ্লেইন দ্য লাৰ্নিং অবজেক্টিভছ অফ দিছ প্ৰেজেণ্টেশ্যন। ফাৰ্ষ্ট অবজেক্টিভ ইজ ডেট to explain the administrative mechanism that function under the Delhi Sultanate. Secondly, to discuss the responsibilities and duties of the ministers under the various departments of its administration. And thirdly, to describe the influence of Islam on the administrative structure and functioning during the Sultanate period. Introduction. The administrative initiated by the Delhi Sultanate largely influenced by the principles of the general Islamic administration of the world. At the same time, in India, the sultans did not always try to impose their way of governance on the Indian people. On the many occasions, they allowed indigenous people to retain their own laws. In this presentation, we will have references to two main administrative branches, that is central and provincial administration of the Delhi Sultanate. এতিয়া আমাৰ এই প্ৰেজেণ্টেশ্যনটোৰ ইতিমধ্যে আমি উদ্দেশ্যকেইটা ব্যাখ্যা কৰিলোঁ যে আমি দিল্লী চুলতানেটসকলৰ এডমিনিষ্ট্ৰেশ্যনৰ বিষয়ে আলোচনা কৰিম। তেওঁলোকৰ এডমিনিষ্ট্ৰেশ্যনত কেনেকৈ ইছলাম ধৰ্মই প্ৰভাৱ পেলাইছিল সেই বিষয়ে আলোচনা কৰিম। আৰু তাৰপিছত এতিয়া আমি যেতিয়া পৰিচয় দাঙি ধৰিব বিচাৰিছোঁ তেতিয়া আমি আলোচনা কৰিব বিচাৰিছোঁ যে দিল্লী চুলতানসকলৰ যিটো শাসন প্ৰণালী আছিলে, প্ৰশাসনিক ব্যৱস্থা আছিলে, সেইটো গৰিষ্ঠ সংখ্যকেই ইছলামীয় প্ৰশাসনৰে ইনফ্লুৱেঞ্চ আছিলে। কিন্তু তেওঁলোকে সদায় ভাৰতীয় লোকসকলৰ ওপৰত এটা বহিৰাগত প্ৰশাসনীয় ব্যৱস্থা জাপি দিব বিচৰা নাছিলে। তেওঁলোকে কোনো কোনো সময়ত ভাৰতীয় যিবিলাক ইণ্ডিজিনিয়াছ এডমিনিষ্ট্ৰেটিভ ছিষ্টেম আছিলে সেইবিলাকৰো ইনফ্লুৱেঞ্চ হৈছিল। Now, who were sultanates? The Delhi Sultanate was an Islamic empire based in Delhi that stretched over large part of Indian subcontinent for 320 years. That is from 1226 to 1526. 5 dynasties ruled over the Delhi Sultanate. Subsequently, the Slave dynasty, the Khilji dynasty, the Tughlaq dynasty, the Soyot dynasty, and the Lodi dynasty. এতিয়া চুলতানেট বুলিলে আমি কাক বুজাওঁ? যে দিল্লী চুলতানেটসকল হৈছে দিল্লীত শাসন কৰিছিল 1226 পৰা 1526 ভিতৰত যিকেইটা ৰাজবংশই 5টা ৰাজবংশই শাসন কৰিছিল। এই গোটেই 5টা ৰাজবংশৰ যিটো শাসন ব্যৱস্থা আছিলে সেইটোকে আমি চুলতানেটসকলৰ শাসন ব্যৱস্থা বুলি কওঁ। এতিয়া সেই 5টা শাসন বংশ কোন কোন আছিল? প্ৰথমতে হ'ল স্লেভ ডাইনাষ্টি অৰ্থাৎ দাস বংশ, তাৰপিছত হ'ল খিলজি বংশ, তাৰপিছত আহিলে তুগলকসকল, তাৰপিছত ছৈয়দসকল আৰু শেষৰ বংশটো হ'ল লোদীসকল। Now the whole administrative system of Delhi Sultanate were divided into two main branches. These were the central administration and the provincial administration. First of all, we shall discuss the central administration. এতিয়া দিল্লী চুলতানসকলৰ যিটো প্ৰশাসনীয় ব্যৱস্থা আছিল সেই প্ৰশাসনীয় ব্যৱস্থাটো দুটা ভাগত ভাগ কৰা হৈছিল। প্ৰথমটো হ'ল যে কেন্দ্ৰীয় প্ৰশাসন আৰু ছেকেণ্ডটো হ'ল যে প্ৰাদেশিক প্ৰশাসন। আমি প্ৰথমতে এতিয়া কেন্দ্ৰীয় প্ৰশাসনৰ বিষয়ে আলোচনা কৰিম। Now the Sultan. Under the Sultanates, the Sultan were the head of their governments. The post of Sultan was not hereditary in India.
It was an elected post. Of course, priority was first given to the eldest son of the deceased sultan. Moreover, a sultan could be deposed under certain circumstances. These were if a sultan failed to carry out his trust, if a sultan lost his power of judgment, and thirdly, if a sultan lost his physical ability. এতিয়া কেন্দ্ৰীয় প্ৰশাসনৰ প্ৰথমতে আমি সুলতানৰ বিষয়ে আলোচনা কৰিম, অৰ্থাৎ ৰজা। দিল্লী সুলতানেটসকলৰ দিনত ৰজাই আছিলে, সুলতানেই আছিলে প্ৰশাসনৰ মুৰব্বী। তেওঁ পোষ্টটো ভাৰতত হেৰিডিটৰী নাছিল, বংশানুক্ৰমিক নাছিল। তথাপিও কি কোৱা হৈছিল যে যিজন ৰজা ঢুকাইছে তেওঁ এল্ডাৰ সন অৰ্থাৎ ডাঙৰ ল'ৰাজনকে সাধাৰণতে নেক্সট সুলতান নিৰ্বাচন কৰা হৈছিল। কেতিয়াবা সুলতানক কিছুমান চাৰ্কমষ্টেঞ্চেছ, কিছুমান পৰিৱেশত ডিছমিছ কৰাও আমি দেখিবলৈ পাওঁ। সেই কেনেকুৱা চাৰ্কমষ্টেঞ্চেছত তেওঁলোকক ডিছমিছ কৰা যায়, সেইকেইটা হৈছে যে যদি সুলতানে নিজৰ বিশ্বাস ৰাখিব পৰা নাই, যদি সুলতানে প্ৰজাৰ লগত বিশ্বাসঘাতকতা কৰিছে। দ্বিতীয়তে হৈছে যদি সুলতানে জাজমেণ্ট দিব পৰা নাই, সুলতানে যদি ন্যায় সঠিককৈ দিব পৰা নাই। আৰু থাৰ্ডলি কি হৈছে যে যদি সুলতান ফিজিকেল এবিলিটি তেখেতৰ নাই, অৰ্থাৎ শাৰীৰিক সক্ষমতা তেখেতে হেৰুৱাইছে, তেতিয়াও এজন সুলতানক আঁতৰাই দিয়া হৈছিল। এতিয়া আহোঁ আমি ডিউটি। হোৱাট were the duties of a sultan? The duties of a sultan were to protect the principles of Islam, to defend the territories of Islam, to settle disputes among his subjects, to enforce criminal law, to strengthen the frontiers of Muslim territory, to wage holy wars against the enemies of Islam, and to collect taxes. These were the duties of a sultan. এতিয়া এজন সুলতানৰ কি ডিউটি আছিল, তেওঁৰ কৰ্তব্য কি আছিল? তে প্ৰথমতে হ'ল তেওঁ ইছলামৰ প্ৰিন্সিপলছবিলাক ৰক্ষা কৰিব পাৰিব লাগিব। ছেকেণ্ডলি কি কৰিব পাৰিব লাগিব, তেওঁ ইছলামৰ যিখিনি টেৰিটৰি অৰ্থাৎ যিখিনি ঠাই ইছলাম ধৰ্মৰ শাসন চলিছে সেই টেৰিটৰিখিনি তেওঁ ডিফেণ্ড কৰিব পাৰিব লাগিব, তেওঁ সুৰক্ষা দিব পাৰিব লাগিব। থাৰ্ডলি যে প্ৰজাৰ মাজত যিবিলাক ডিছপুট অৰ্থাৎ যিবিলাক গোচৰ, সেই গোচৰবিলাক তেওঁ সমাধা কৰিব পাৰিব লাগিব। তাৰপিছত আকৌ কৈছে যে টু এনফৰ্চ ক্ৰিমিনেল ল, দেন টু ষ্ট্ৰেংথেন দ্য ফ্ৰণ্টিয়াৰ্ছ অফ মুছলিম টেৰিটৰি, আৰু কৈছে যে মুছলিম টেৰিটৰি যিবিলাক আছে সেই মুছলিম টেৰিটৰিবিলাকৰ যিবিলাক সীমা, সেই সীমাবিলাক তেওঁ সুৰক্ষা দিব পাৰিব লাগিব বা সীমাবিলাক সুৰক্ষিত শক্তিশালী হিচাপে কৰিব পাৰিব লাগিব। তাৰপিছত আকৌ কি আহিলে যে টু ৱেজ হলি ৱাৰ্ছ এগেইনষ্ট দ্য এনিমিজ অফ ইছলাম, যে যিখিনি যাক তেওঁলোকে ইছলামৰ শত্ৰু বুলি বিবেচনা কৰিছে সেই শত্ৰুসকলৰ বিপৰীতে তেওঁলোকে পবিত্ৰ যুদ্ধ কৰিব পাৰিব লাগিব। আৰু লাষ্টলি টু কালেক্ট টেক্সেছ, অৰ্থাৎ তেওঁ টেক্স কালেক্ট কৰিব লাগিব। এতিয়া আমি যদি এই ডিউটিজ অফ এ সুলতানৰ যিবিলাক ডিউটি, সেই ডিউটিখিনি যদি আমি ভালদৰে বিশ্লেষণ কৰি চাওঁ তেতিয়া আমি দেখা পাওঁ যে তেওঁলোকে ইছলাম ধৰ্ম বা ইছলাম ধৰ্মীয় যিখিনি প্ৰিন্সিপল আৰু তেওঁলোকৰ টেৰিটৰি এইখিনি প্ৰটেক্ট কৰাই তেওঁলোকৰ প্ৰথম দায়িত্ব আছিল। দেন কাম টু দ্য মিনিষ্টাৰ্ছ। Under the Delhi Sultanate, the Sultan was the head of his government. We already discussed it. He was assisted by a number of ministers of different ranks and status. The head of the civil administration was known as Wazir. His department was known as Diwan-e-Waziyat. The Wazir had to perform two main duties. What were these two duties? Firstly, he was the central finance officer at the headquarters. So, collection of revenue was his main duty and responsibility. Secondly, the Wazir had to supervise the workings of other officers at the headquarters. Again, he appointed the civil servants at different departments. এটা মন্ত্ৰীসকলৰ বিষয়ে আলোচনা কৰিবলৈ গ'লে প্ৰথমতে আমি ইতিমধ্যে আমি গম পালোঁ যে দিল্লী সুলতানসকলৰ দিনত সুলতানেই আছিল প্ৰশাসনৰ মুৰব্বী। তেওঁক সহায় কৰিবৰ বাবে বিভিন্ন মন্ত্ৰী আছিল। তে চিভিল এডমিনিষ্ট্ৰেশ্যনত তেওঁক সহায় কৰিবৰ বাবে আছিল ৱাজিৰ।
সিভিল এডমিনিষ্ট্ৰেশ্যনৰ যিজন হেড সেইজন হৈছে ৱাজিৰ আৰু ৱাজিৰৰ ডিপাৰ্টমেণ্টটো বিভাগটো কি বুলি কোৱা হয় দিৱান-ই-ৱাজিয়ত ৱাজিৰ দুটা মেইন ডিউটি পালন কৰিব লগা হৈছিল প্ৰথমতে আছিল যে তেওঁ এজন যেহেতু টেক্স কালেক্টৰ গতিকে টেক্সখিনি তেওঁ কালেক্ট কৰাটো তেওঁ প্ৰধান দায়িত্ব আছিল আৰু সেকেন্ড ইম্পৰ্টেন্ট দায়িত্বটো আছিল তেখেতৰ যে যিবিলাক সিভিল সাৰ্ভেন্ট হেডকোৱাৰ্টাৰত থাকিব সেই সিভিল সাৰ্ভেন্টবিলাকক তেখেতে এপইণ্টমেণ্ট কৰিব লাগিব আৰু তেওঁলোকৰ কাম কাজ চোৱাচিতা কৰিব লাগিব Now the additional responsibilities of the wazir. What were the additional responsibilities of a wazir besides these two main duties? The wazir had to meet all requirements of the military department. His office kept all military accounts, disbursed salaries among the officers and allotted land assignments. Secondly, the office of the wazir paid stipends to the scholars and learned men. The office of the wazir distributed money among the poor and the needy. যে আমি ইতিমধ্যে যি দুটা দায়িত্বৰ বিষয়ে আলোচনা কৰিলো ৱাজিৰৰ সেই প্ৰধান দায়িত্ব দুটাৰ বাহিৰেও এজন ৱাজিৰৰ আৰু কিছুমান বেলেগ ৰেসপন্সিবিলিটি থাকে দায়িত্ব থাকে তাৰ ভিতৰত প্ৰথমটো হ'ল যে তেওঁ মিলিটাৰী সকলো ৰিকুৱাৰমেন্টস মিটমাট কৰিব পাৰিব লাগিব তেওঁৰ বিভাগটো হেতু চোৱাচিতা কৰিছিল আৰু অফিচাৰ্ছ বিলাকৰ যিখিনি স্যালাৰি বা একাউণ্টৰ যিবিলাক হিসাব তেওঁ এই গুটি হিসাববিলাক তেওঁ নিৰীক্ষণ কৰিব লাগিছিল তাৰ পিছত আহিলে যে যিখিনি লাৰ্নাৰ্ড মানুহ আৰু স্কলাৰ তেওঁলোকে ৱাজিৰৰ ডিপাৰ্টমেণ্টে সিলেক্ট কৰিব লাগিব তেওঁলোকক স্কলাৰশ্বিপ দিয়াৰ ব্যৱস্থা কৰিব লাগিব থাৰ্ডলি তেওঁলোকে যিবিলাক দুখীয়া মানুহ আছে সেই দুখীয়া বা যাক ধনৰ প্ৰয়োজন তেওঁলোকক বাছি উলিয়াই তেওঁলোকৰ মাজত অৰ্থ সাহায্য দিয়াৰ ব্যৱস্থা কৰিব লাগিব এই কিটাই হৈছে ৱাজিৰৰ প্ৰধান দায়িত্ব এটা ৱাজিৰৰ বাহিৰেও এখন মিনিষ্ট্ৰিত আৰু বেলেগ বেলেগ মিনিষ্টাৰ আছিল বা বেলেগ বেলেগ বিভাগ আছিল সেইকিটা আমি এই স্লাইডখনত দেখাব বিচাৰিছো যে হেড অফ দা প্ৰশাসন সুলতান হেড অফ দা ষ্টেট দেন ৱাজিৰ ফাইনেন্স and prime minister then diwan-i-risalat তেওঁ আছিল minister of foreign affairs sadar তেওঁ আছিল minister of islamic then diwan-i-insa minister of external affairs diwan-i-aris defense minister then quazat তেওঁ আছিল minister of law এতিয়া আমি এই স্লাইডখন যদি চাও তেতিয়া আমি দিল্লী প্ৰশাসনৰ কেন্দ্ৰীয় যেটো প্ৰশাসনিক ব্যৱস্থা আৰু মন্ত্ৰীসকলক কি বিষয়বাব দিয়া হৈছিল এই স্লাইডখনত আমি খুব সুন্দৰকৈ দেখা পাওঁ নাও উই উইল ডিসকাস দা আদাৰ ব্ৰাঞ্চ অফ দা Delhi Sultanate, that is the provincial administration. The empire of the Delhi Sultans was divided into many provinces. It also included many tributary states. As long as these tributary states did not take any action against the policies of the sultans, they were allowed to manage their own affairs. The duties of the rulers of these tributary states were clearly defined by the sultans. These were to protect imperial officials, then to protect Muslim residents, and lastly to give good administration to the subjects. These were the main responsibilities of the head of the provinces. Ite pradeshik proshashoner bikhoye ami jodi alochona koru te dekhu je Delhi sultan hokole teolukor pradeshkhonok kisuman horu horu beleg stateot ba pradeshok bhag korisil proshashoner subidhar babe এতিয়া এই ট্ৰিবিউটাৰি এই ষ্টেট বিলাকক ট্ৰিবিউটাৰি ষ্টেট বুলি কৈছিল তেওঁলোকে নিৰ্দিষ্ট এটা পৰিমাণৰ ৰাজহ কেন্দ্ৰীয় প্ৰশাসনক দিব লাগিছিল যেতিয়ালৈকে ট্ৰিবিউটাৰি ষ্টেট বিলাকে চেন্ট্ৰেল এডমিনিষ্ট্ৰেচনৰ এগেইনষ্টত বা সুলতানৰ এগেইনষ্টত কোনো একচন নলৈছিল বা কোনো ৰিয়েক্ট নকৰিছিল তেওঁলোকৰ পলিচিজ তেতিয়ালৈকে ট্ৰিবিউটাৰি ষ্টেট বিলাকৰ লগত কেন্দ্ৰৰ কোনো ক্লেছ হোৱা নাছিল বা তেওঁলোকক নিজৰ ইচ্ছামতে তেওঁলোকৰ প্ৰশাসন চলাই নিবলৈ দিয়া হৈছিল এই প্ৰাদেশিক যিবিলাক ৰুলাৰ আছিল বা শাসক আছিল তেওঁলোকৰ যিবিলাক দায়িত্ব সেই দায়িত্ববিলাক কিন্তু সুলতানে নিৰ্দিষ্টকৈ ভাগ কৰি দিছিল সেইবিলাক হৈছিল যে তেওঁলোকে যিবিলাক ইম্পেৰিয়েল অফিচিয়েলছ সেই অফিচিয়েলছ বিলাকক প্ৰটেক্ট কৰিব পাৰিব লাগিব সেকেন্ডলি তেওঁলোকে যিবিলাক মুছলিম ৰেসিডেন্স আছিল মুছলিম বাসিন্দা আছিল সেই প্ৰদেশখনত তেওঁলোকক সুৰক্ষা দিব পাৰিব লাগিব আৰু থাৰ্ডলি যে তেওঁলোকে এখন ভাল প্ৰশাসনিক
প্ৰশাসন ব্যৱস্থা তেওঁলোকে চলাব পাৰিব লাগিব আৰু শাসকসকলক এটা ভাল এডমিনিষ্ট্ৰেশ্যন তেওঁলোকে দিব পাৰিব লাগিব Now the governors and their powers Governors means the head of the provincial states There are two types of provinces under the Delhi Sultanate Some of them enjoyed limited powers and other partially unlimited power enjoyed Each province was administered by a governor The governors were appointed by the Sultan The governors were to act only with the help of some other executive officers in all departments. These were same with those of the central departments. The sultans had all say in the appointments of such officers. Secondly, the ministers of the central governments had control over the same departments in the states. যে গভৰ্ণৰসকলৰ পাৱাৰ কেনেকুৱা আছিল দিল্লী সুলতানসকলৰ শাসনকালত গভৰ্ণৰসকলে দুই প্ৰকাৰৰ আমি প্ৰভিন্স দেখা পাওঁ যে কিছুমান প্ৰভিন্সে সম্পূৰ্ণ পাৱাৰ তেওঁলোকে উপভোগ কৰিব পাৰিছিল আৰু কিছুমানক কিন্তু এটা পাৰ্শিয়েল পাৱাৰহে দিয়া হৈছিল প্ৰতিখন প্ৰদেশেই এজন গভৰ্ণৰে শাসন কৰিছিল কিন্তু এই গভৰ্ণৰবিলাকক আকৌ কিছুমান অফিচাৰে এক্সিকিউটিভ অফিচাৰে কাৰ্যবাহী অফিচাৰে তেওঁলোকক কামত সহায় কৰিছিল এই গভৰ্ণৰসকলক সুলতানী এপইণ্টমেণ্ট দিছিল Again, thirdly, although each province had its own army, but the governors had no direct control over it. Then the divisions of the provinces. Provinces were further divided into 6. These were put under sikdars. However, taking advantage of the sultans, from time to time, provincial dynasties grew in many provinces. The 6 then emerged as sarkars. Then each sarkar was divided into many parganas. The governments maintained direct relation with the peasants only through the parganas. এতিয়া আমি প্ৰদেশবিলাকৰ শাসন প্ৰণালীটো কেনেকৈ চলিলে সেই বিষয়ে আমি আলোচনা কৰিম যে প্ৰদেশবিলাক কেনেকৈ ভাগ কৰা হৈছিল শাসনৰ সুবিধাৰ বাবে প্ৰদেশবিলাকক আকৌ কিছুমান সৰু সৰু সিক বুলি এটা এডমিনিষ্ট্ৰেটিভ ডিভিজন কৰিছিল সেই এডমিনিষ্ট্ৰেটিভ ডিভিজনত ভাগ কৰা হৈছিল একোজন সিকদাৰৰ তলত একোখন সিক আছিল অৰ্থাৎ সিকৰ যিজন মুৰব্বী তেওঁক সিকদাৰ বুলি কোৱা হৈছিল কেতিয়াবা কি হৈছে যে সুলতানৰ এডভান্টেজ লৈ কিছুমান সিকদাৰে নিজাকে এখন চৰকাৰ হিচাপে উত্থান কৰিছিল আৰু এই চৰকাৰবিলাক আকৌ কি কৰিছিল কিছুমান বেলেগ বেলেগ সৰু সৰু পৰগনাত ভাগ কৰা হৈছিল আৰু পৰগনাবিলাকৰ দায়িত্ব আছিল যে তেওঁলোকে কৃষকৰ লগত এটা ডাইৰেক্ট ৰিলেশ্যন তেওঁলোকে ৰাখিব লাগিব এই গুটি ডিভিজনবিলাক অৰ্থাৎ এই গুটি ভাগবিলাক প্ৰশাসনৰ সুবিধাৰ্থে কৰা হৈছিল নাও দ্য মেইন অফিচিয়েলছ অফ দ্য পৰগনাজ হু were the main officials of a pargana the amil he was the head of the pargana administration then the munsif he was the chief assessment officer then the treasurer he was the collector of the revenues then karkuns were assigned the duty of registers of the parganas then kanungoi they maintained previous records of the produced in their respective provinces these were the main officials of the pargana the pargana bilakor কি অফিচিয়েলছ আছিল কেনেকৈ তেওঁলোকৰ শাসনটো চলিছিল যে প্ৰথমতে কৈছে যে আমিলবিলাকৰ আমিল কোন আছিল যে পৰগনাৰ যিজন হেড আছিল সেইজনক আমিল বুলি কৈছিল দেন দ্য মুনচিফ হি ৱাজ দ্য চিফ এছেছমেণ্ট অফিচাৰ তাৰপিছত আহিলে যে ট্ৰেজাৰাৰ গাননি হি ৱাজ দ্য কালেক্টৰ অফ দ্য ৰেভিনিউ তেওঁৰ হাতত কি আছিল যে তেওঁ ৰেভিনিউ ৰাজহ সংগ্ৰহ কৰাৰ দায়িত্ব থাকিছিল তাৰপিছত কাৰকুনৰ কি আছিল যে পৰগনাবিলাক ৰেজিষ্টাৰ কৰিব লাগিব তেওঁ কাৰকুনৰ দায়িত্বটো হ'ল তাৰপিছত কানুনগৈ কি আছিল দে মেইনটেইন প্ৰিভিয়াছ ৰেকৰ্ডছ অফ দ্য প্ৰডিউচড ইন দেয়াৰ ৰেছপেক্টিভ প্ৰভিন্সেছ এতিয়া কানুনগৈ যোৱা বছৰ তেওঁলোকৰ যিবিলাক উৎপাদন হৈছিল সেই উৎপাদনবিলাকৰ হিচাপ ৰখাটো এজন কানুনগৈ দায়িত্ব আছিল নাও উই আৰ এট দ্য এণ্ড অফ দিছ presentation what we have learned in this presentation we have learned the different two divisions of the administration that is central administration and provincial administration then we have learned duties of the sultans then responsibilities of the sultan then
In the provincial administration, we have discussed the divisions of the provinces, different officers and their duties. Again, we have discussed ministers and their responsibilities. এতিয়া আমি এই অধ্যায়টোৰ শেষৰ ফালে আহি উপস্থিত হৈছোঁ আৰু এই অধ্যায়টোত এই প্ৰেজেণ্টেশ্যনটোত আমি কি আলোচনা কৰিলোঁ। প্ৰথমতে আমি আলোচনা কৰিলোঁ যে দিল্লী চুলতানেটসকলৰ প্ৰশাসন ব্যৱস্থা দুটা ভাগত ভাগ কৰা হৈছে। প্ৰথমটো হ'ল চেণ্ট্ৰেল এডমিনিষ্ট্ৰেশ্যন অৰ্থাৎ কেন্দ্ৰীয় প্ৰশাসন আৰু দ্বিতীয়টো হৈছে প্ৰাদেশিক প্ৰশাসন অৰ্থাৎ প্ৰভিন্সিয়েল এডমিনিষ্ট্ৰেশ্যন। তাৰপিছত আমি আলোচনা কৰিলোঁ যে ডিউটিজ অফ দ্য চুলতান, চুলতানৰ কৰ্তব্যসমূহ আমি আলোচনা কৰিলোঁ। তাৰপিছত ৰেছপনচিবিলিটিজ অফ দ্য চুলতান, চুলতানৰ কি দায়িত্ব আছিল সেই দায়িত্ববিলাকৰ বিষয়ে আলোচনা কৰিলোঁ। তাৰপিছত প্ৰভিন্সিয়েল এডমিনিষ্ট্ৰেশ্যনত অৰ্থাৎ প্ৰাদেশিক প্ৰশাসনত আমি আলোচনা কৰিলোঁ যে ডিভিজনছ অফ দ্য প্ৰভিন্সেছ, প্ৰভিন্সবিলাকক প্ৰদেশবিলাকক কিদৰে শাসনৰ সুবিধাৰ্থে ভাগ কৰা হৈছিল। তাৰপিছত আলোচনা কৰিলোঁ যে ডিফাৰেণ্ট অফিচাৰ্ছ এণ্ড দেয়াৰ ডিউটিজ, প্ৰাদেশিক এডমিনিষ্ট্ৰেশ্যনৰ অফিচাৰসমূহ কোন আছিল আৰু তেওঁলোকৰ দায়িত্ব কি আছিল প্ৰশাসনত। আৰু শেষত আমি আলোচনা কৰিলোঁ যে মিনিষ্টাৰ্ছ এণ্ড দেয়াৰ ৰেছপনচিবিলিটিজ, মিনিষ্টাৰসকলৰ দায়িত্ব কি আছিল আৰু তেওঁলোকৰ কৰ্তব্য কি আছিল, এই বিষয়ে আমি আলোচনা কৰিলোঁ। আজি আমাৰ এই অধ্যায়টো ইমানতে সমাপ্ত হৈছে। ধন্যবাদ। ইমান সময় আমি স্বয়ং প্ৰভা DTH চেনেল 20 যোগে সম্প্ৰচাৰিত কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ বিদ্যায়তনিক অনুষ্ঠানটিৰ আজিৰ খণ্ডটি উপভোগ কৰিলোঁ। এই বিদ্যায়তনিক অনুষ্ঠানটিৰ জৰিয়তে শিক্ষাৰ্থীসকল নিশ্চয়কৈ ভালেখিনি উপকৃত হৈছে। পুনৰ আন এটি বিষয় লৈ আমি আপোনালোকৰ মাজলৈ আহিম। নমস্কাৰ।